ছাবস্ক্ৰাইব কৰক আৰু মই দিয়া ভিডিঅ'বোৰ ক্ৰম অনুসৰি পাই থাকিবলৈ বেল আইকনটো দবাই দিয়ক। নমস্কাৰ বন্ধুসকল, মই ৰাতুল দাস চৰণীয়াই ভইচ অফ আৰ ডি এছলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ ভালে আছে। আজি বকলা নেমেলোঁ। আমাৰ ইয়াত মন্টু ডেকা বুলি এগৰাকী পাঠকক আপোনালোকে জানে, তেখেতে এটা নাগাৰা নাম কৰিছিলে, নামটো আছিলে শ্ৰীকৃষ্ণৰ মুখত যশোদাৰ বিশ্ব ব্ৰহ্মাণ্ড দৰ্শন। নামটো খুব আদৰি লৈছে আপোনালোকে, এতিয়ালৈকে 20,000 হৈছে নেকি ভিউৱাৰ্ছ। আজি তেওঁৰ লাইভ পাৰফৰ্মেঞ্চ অকণমান 5 মিনিটৰ ভিডিঅ' এটা দেখুৱাব খুজিছোঁ। আপোনালোকে কণ্ঠটো শুনিছে, তেওঁৰ বৰ ধুনীয়া কণ্ঠ। আজি তেওঁৰ লাইভ পাৰফৰ্মেঞ্চ চাওক, লাইভ ভিডিঅ' এটা চাওক। বহুতেই সোধে মোক ফোন কৰি যে নামটো, অডিঅ'টো শুনাৰ পিছত তেখেতে এনেই কেনেকুৱা, কেনেধৰণৰ মানে পাৰফৰ্মেঞ্চ কৰে, কেনেকুৱা ধৰণৰ পাঠক, এনেধৰণৰ প্ৰশ্ন মোক সোধে। আপোনালোকে নিজেই চাই ল'ব পাৰে এনেকুৱা ভিজুৱেল চাই। গতিকে আহক আমি মন্টু ডেকাৰ নাগাৰা নাম উপভোগ কৰোঁ। ছাবস্ক্ৰাইব কৰিব, কমেণ্ট কৰিব, লাইক কৰিব। ধন্যবাদ।
পিছতে রাজকুমারী ফুলাবা।